হয় শেহতীয়াকৈ অসম আৰক্ষীৰ যি ফলাফল ঘোষণা কৰা হৈছে আৰু এই ফলাফলত দেখা গৈছে দৰিদ্ৰ ঘৰৰ যিবিলাক মেধাৱী ছাত্ৰ ছাত্ৰী আছে সেইবিলাক ছাত্ৰ ছাত্ৰী কিন্তু উজলি উঠিবলৈ সক্ষম হৈছে, কিয়নো স্বচ্ছ আৰু সম্পূৰ্ণ নিকা পদ্ধতিৰে পৰীক্ষা অনুষ্ঠিত হোৱাৰ পিছত আৰু স্বচ্ছ আৰু নিকা পদ্ধতিৰে কিন্তু ফলাফল ঘোষণা কৰা হৈছে। আৰু ইতিমধ্যে অসম আৰক্ষী সঞ্চালক প্ৰধানে কৈছে যে সম্পূৰ্ণ মেধাৰ ভিত্তিত নিযুক্তি দিয়া হ'ব, অসম আৰক্ষী যিবিলাক যুৱক যুৱতীয়ে তাত অৱতীৰ্ণ হৈছিল সম্পূৰ্ণ মেধাৰ ভিত্তিতে নিযুক্তি দিয়া হৈছিল। আৰু মই আছোঁ আজি দক্ষিণ হালমাৰা মানকাছাৰ জিলা মানকাছাৰৰ চুমৰাশালিত, ইয়াত এখন দৃশ্য দেখাম যে কিমান দৰিদ্ৰ ঘৰৰ পৰা গৈ মাথোন এটা কথা ক'ব লাগিব যে মাথোন 25টা দিনত তেওঁ শাৰীৰিক যি প্ৰস্তুতি আছিল সেই প্ৰস্তুতি চলাইছিল আৰু শাৰীৰিক প্ৰস্তুতি চলোৱাৰ পিছত দেখা গৈছে তেওঁ সফলতাৰে উত্তীৰ্ণ হৈছে, অসম আৰক্ষীত যি বাছনি আছিল সেই বাছনিত উত্তীৰ্ণ হৈছে আৰু পৰিয়ালৰ মাজত কেৱল আনন্দৰ বন্যা হৈছে, কিয়নো ভাৰতী বালা বৰ্মনে মাথোন 25 দিন যি শাৰীৰিক কঠোৰ পৰিশ্ৰম আছিল সেয়া কৈছিল, তাৰ ফলত কিন্তু উজুলি উঠিবলৈ সক্ষম হৈছে অসম আৰক্ষী ইউ বি শাখাত। আৰু এইবোৰ যিটো ফলাফল ঘোষণা হৈছে সেই ফলাফলত দেখা গৈছে যে ভাৰতী বালা বৰ্মনে কিন্তু উজুলি উঠিছে, অত্যন্ত দৰিদ্ৰ পৰিয়ালৰ ঘৰৰ পৰা কিন্তু ভাৰতী বালা ৰামাই অধ্যয়ন কৰিছিল আৰু এনেকুৱা অধ্যয়ন কৰাৰ পিছত ভাৰতী বালা বৰ্মনে কিন্তু যথেষ্ট সফলতা দেখিবলৈ সক্ষম হৈছে। এটা কথা ক'ব লাগিব যে দক্ষিণ হালমাৰা মানকাছা জিলাৰ মাজতো এনেকুৱা দৰিদ্ৰ ঘৰৰ যিবিলাক মেধাৱী যুৱক যুৱতী আছে নিবনুৱা আছে তেওঁলোকে কিন্তু সফলতা দেখিবলৈ সক্ষম হৈছে। আৰু ভাৰতী বালা বৰ্মনৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম, মাইনজৰ দৰ্শকসকলক শুনাবলৈ চেষ্টা কৰিম। কি ক'বা, অনুভূতিটো কেনেকুৱা তোমাৰ? বহুত ভাল লাগি আছে, ইমান কষ্ট কৰাৰ পৰা কষ্টৰ ফল পাইছোঁ। হেমন্ত ডাঙৰীয়া ছাৰক অশেষ ধন্যবাদ জনাইছোঁ ইমান স্বচ্ছ আৰু নিকাভাৱে আমাক। ইমান দৰিদ্ৰ ঘৰৰ পৰা তুমি কেনেকৈ কঠোৰ পৰিশ্ৰম কৰিছিলা, শাৰীৰিক যিটো কৰিব লাগে শাৰীৰিক যিটো তোমাৰ প্ৰস্তুতি আছে কেনেকুৱা কৰিছিলা? মৰ্ণিং ইভিনিং ৰান কৰিছিলোঁ। আমাৰ এই যে ঘৰৰ ঘৰমুখতে কেম্প আছে 26 নম্বৰ বেটেলিয়ন, তাতে দৌৰিছিলোঁ। আবার কলেজ ফিল্ডত সহায় কৰিছিল নেকি শাৰীৰিক পৰীক্ষা অৱতীৰ্ণ হ'ব? নাই, সহায় কৰা নাই। তুমি নিজে হয় কি কি কষ্ট কৰিছো তোমাৰ? কি কি কষ্ট কৰিছে মানে হাজিৰা কৰে, হাজিৰা কৰি ইমান কষ্টকে পঢ়াইছে। এটা কথা কৈছে যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকলৈ তেওঁ ধন্যবাদ জ্ঞাপন কৰিছে, কিয়নো সম্পূৰ্ণ মেধা আৰু যোগ্যতাৰ ভিত্তিত অসম আৰক্ষীৰ এই পৰীক্ষাত যিবিলাক ফলাফল ঘোষণা কৰা হৈছে অত্যন্ত দৰিদ্ৰ আৰু মেধাৱী ঘৰৰ ছাত্ৰ ছাত্ৰীয়ে কিন্তু উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। আৰু পীযুষ হাজৰিকা, মন্ত্ৰী পীযুষ হাজৰিকা এটা কথা কৈছিল যে কোনো ধনী ঘৰৰ ল'ৰা ছোৱালীয়ে কিন্তু এইটো চাকৰি পোৱা নাই, অত্যন্ত সাধাৰণ আৰু দৰিদ্ৰ ঘৰৰ ল'ৰা ছোৱালীয়ে কিন্তু চাকৰিটো পাইছে, কিয়নো সম্পূৰ্ণ মেধা আৰু যোগ্যতাৰ ভিত্তিত চাকৰিখিনি দিয়া হৈছে। ভাৰতী বালা বৰ্মনৰ মাতৃ আছে, আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ ছোৱালীৰ এনেকুৱা সফলতাৰ পিছত আপোনাৰ অনুভূতিটো কেনেকুৱা? অনুভূতিটো মোৰ আৰু ঠিকে আছিল, ভালে। ছোৱালীজনীক কৈ আছো, মা তুমি চেষ্টা কৰা, চেষ্টাৰ ফল মিষ্টি। তেওঁ আলচি কৰিলেও মই জাগে জাগে দিওঁ, যা ৰাতিপুৱাই অলপ মৰ্ণিং কৰি আহে। এনেকে আৰু কি, চাকৰিটো হৈ গ'ল, ভাল লাগিছে, বিৰাট ভাল লাগিছে। কষ্টটো বহুত কৰিছো, ময়ো একজন হাজিৰা কৰি খোৱা ছোৱালী, হাজিৰা কৰিয়ে ল'ৰা ছোৱালীক চলাওঁ, মনে 200 টকা 250 টকা যাই যি কৰে আৰু কি, সেইটোকে কৰি দিওঁ মই। ভগৱানৰ আশীৰ্বাদ থাকিলে, ভগৱানে আশা কৰিছো ভগৱানে যেন আমাৰ মুখ তুলি চায়, ভগৱানক ধন্যবাদ জনাইছো, ভগৱানে যেন আমাৰ মনৰ কামনাটো পূৰ্ণ কৰিছে, খুব ভাল পাইছো, ধন্যবাদ। যিবিলাক দৰিদ্ৰ আৰু দুখীয়া দুখীয় মানে কষ্ট বহুত কৰিছোঁ, ছোৱালীজনীও মোৰ বহুত কষ্ট কৰিছে, ছোৱালীজনীও মোৰ হাজিৰা কৰিছে কেতিয়াবা স্কুল বন্ধ থাকিলে। এটা কথা কৈছে যে অত্যন্ত দৰিদ্ৰ ঘৰৰ পৰা কিন্তু সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছে ভাৰতী বালা বৰ্মনে। আৰু ভাৰতী বালাৰ এনেকুৱা সফলতাৰ পিছত কিন্তু তোৰ মাতৃৰ যথেষ্ট অৱদান আছে বুলি তোৰ মাতৃ উল্লেখ কৰিছে আৰু ভাৰতী বালা বৰ্মনে উল্লেখ কৰিছে, কিয়নো দেখা গৈছিল যে যি সম্পূৰ্ণ মেধাৰ ভিত্তিত আৰু যোগ্যতাৰ ভিত্তিত চাকৰিটো হৈ গ'ল, অত্যন্ত আশাবাদী আছিল তেওঁলোকে চাকৰিটো পাব। আৰু এনেকুৱা চাকৰিটো পোৱাৰ পিছতেই পৰিয়ালৰ মাজত দেখা গৈছে আনন্দ বৰ্ণনা হৈছে, কিন্তু দুখীয়া ঘৰৰ পৰা এজনী ছোৱালী অসম আৰক্ষী সফলতাৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে।
Scodemy, an online learning app. এতিয়া পঢ়া হব সহজ নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি এপিএছচি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হব সহজ